নমস্কাৰ ফ্ৰেণ্ডসকল, আইজেড টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডসকল, আজিও আপোনালোকক খুবেই গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডসকল, আমাৰ যিবিলাক মানুহ, আমাৰ অসমৰ যিবিলাক মানুহ বিদেশত আছে আৰু সেইসকল কৰ্মসূত্ৰে বিদেশত গৈছিল, তেওঁলোকৰ কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক আৰ্থিকভাৱে সহায় কৰিবৰ কাৰণে এক পদক্ষেপ লোৱা হৈছে। আৰু সেই আৰ্থিক সহায়খিনি যদি আপুনি পাব বিচাৰে, তেনেহ'লে আপোনালোকে এটা বিশেষ নাম্বাৰত আপোনালোকে মিছ কল মাৰিব লাগিব, এটা আপোনালোকে কল কৰিব লাগিব। আৰু মিছ কল মৰাৰ পাছত আপোনাৰ মোবাইলত এটা লিংক আহিব, আৰু সেই লিংকটোৰে গৈ আপোনালোকে এখন ফৰ্ম ফিল আপ কৰিব লাগিব। আৰু ফৰ্মখন আপোনালোকে সম্পূৰ্ণকৈ আপোনালোকে ফিল আপ কৰিব লাগিব। এতিয়া ফ্ৰেণ্ডছ, কথাটো হ'ল আপোনালোকে সেই ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব, ইয়াত বহুত অপশ্যন আহে, আপোনালোকে কেনেকৈ ফিল আপ কৰিব এইখিনি আপোনালোকে জানিব লাগিব। তো ফ্ৰেণ্ডছসকল, মই আজিৰ ভিডিঅ'টোত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপোনালোকে কেনেকৈ সেই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকক। তো ফ্ৰেণ্ডছসকল, ইয়াত স্ক্ৰীণত যিটো নাম্বাৰ দেখুৱাই আছে, এইটো নাম্বাৰেৰে যেতিয়া আপোনালোকে মিছ কল দিব বা মিছ কল আপোনালোকে যেতিয়া মাৰিব, তাৰপিছত আপোনালোকৰ মোবাইলত এটা SMS আহিব। এনেকুৱা ধৰণৰ এটা SMS আহিব, থেংক ইউ, ইউ উইল ৰিচিভ এ লিংক টু ছাবমিট ইয়ৰ ডিটেইলছ অনলাইন শ্বৰ্টলি, এণ্ড ইন কেছ ইউ হেভ এনি ডিফিকাল্টি টু ছাবমিট অনলাইন, ইউ উইল কণ্টেক্ট এণ্ড হেল্প ইউ। যদি আপোনালোকৰ অনলাইন যদি আপোনালোকৰ ফৰ্ম ফিল আপ কৰাত যদি কিবা প্ৰব্লেম হয়, তেওঁলোকে আপোনাৰ ওচৰত কণ্টেক্ট কৰিব বুলি ইয়াত কৈছে। আৰু ফ্ৰেণ্ডছসকল, এইটো SMS আপোনালোকৰ ওচৰত অহাৰ পিছত আপোনালোকৰ নেক্সট SMSটো আপোনালোকৰ ওচৰত 3-4 ঘণ্টা পিছত আহিব। তাৰপিছত ফ্ৰেণ্ডছ, ইয়াত আপোনালোকে দেখিছে আপোনালোকৰ ওচৰত দ্বিতীয়টো SMS আহিব। এনেকৈ আপোনালোকৰ দ্বিতীয়টো SMS আহিব, থেংক ইউ ফৰ কলিং আসাম কেয়াৰ্ছ, প্লিজ ক্লিক দ্য লিংক বিলো এণ্ড এণ্টাৰ ইয়ৰ ডিটেইলছ, ইন কেছ ইউ কেন নট ফিল দ্য ফৰ্ম ইউ উইল কল ইউ উইদিন 48 hours। ইয়াত আপোনালোকৰ যিটোতো SMSত আপোনালোকক কৈছে, ইয়াৰ তলত আপোনালোকক যিটো লিংক দিছে, সেই লিংকটোৰে গৈ আপোনালোকে ফৰ্মখন আপোনালোকে অপেন কৰিব লাগে আৰু ফিল আপ কৰিব লাগে। আৰু যদি আপোনালোকে ফিল আপ কৰিব নোৱাৰে, 48 hours ভিতৰত আপোনালোকৰ ওচৰত কণ্টেক্ট কৰা হ'ব। কণ্টেক্ট কৰাৰ পিছত ফ্ৰেণ্ডছসকল, আপোনালোকক সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক সোধা হ'ব। আপোনালোকৰ নাম, ঘৰ ক'ত, আপোনালোকে ক'ত আছে, সকলোখিনি আপোনালোকক সম্পূৰ্ণ ডিটেইলছ আপোনালোকক সোধা হ'ব। আপোনালোকে ডিটেইলছখিনি আপোনালোকে ধুনীয়াকৈ দি দিব। তো ফ্ৰেণ্ডছসকল, এতিয়া আপোনালোকে যেতিয়া এই লিংকটোত আপোনালোকে ক্লিক কৰিব, লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱা এখন পেজ খোল খাব, মাই ডিক্লিয়াৰেশ্যন আপোনালোকক সুধিব। প্ৰথমটো কি কৈছে, আই এম পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম, এইটোত আপোনালোকে টিক লগাব লাগিব। আই এম কাৰেণ্টলি আউটছাইড আসাম, এইটোত আপোনালোকে টিক লগাব লাগিব। তিনিটা আপোনালোকে ইয়াত ডিক্লেয়াৰেশ্যন দিবৰ কাৰণে কৈছে, মাই ফেমিলি ইনকাম ইজ বিলো ₹5 lakhs পাৰ এনাম, এইটোতো আপোনালোকে টিক লগাব লাগিব। আৰু যোনে যোনে ফৰ্মখন ফিল আপ কৰিব নোৱাৰে, তেওঁলোকৰ কাৰণেতো বেলেগ কথা। তো ফ্ৰেণ্ডছসকল, আপোনালোকে যদি নোৱাৰে এই ফৰ্মখন কেনেকৈ আপোনালোকে ফিল আপ কৰিব, মইতো দেখুৱাই দি আছোঁ, তাৰ উপৰিও যদি আপোনালোকে নোৱাৰে, আপোনালোকে যিটো নাম্বাৰে আপোনালোকে মিছ কল মাৰিছিল, সেই নাম্বাৰটো আপোনালোকে একটিভ ৰাখিব। সেই নাম্বাৰটোত 48 hours ভিতৰত এটা কল আহিব। তাৰপিছত ফ্ৰেণ্ডছসকল, আপোনালোকে পেজখন যেতিয়া স্ক্ৰল কৰিব, ইয়াত আপোনালোকে দেখিব মাই পাৰ্চনেল ডিটেইলছ বুলি ইয়াত আহিব। আপোনালোকৰ নেমটো আপোনালোকে দিব লাগে, এজ ইন বেংক ৰেকৰ্ডছ, আপোনালোকৰ বেংক ৰেকৰ্ডছত যেনেকৈ আপোনালোকৰ নেমটো আছে তেনেকৈ আপোনালোকে দি দিব। তাৰপিছত আপোনালোকে জেণ্ডাৰটো দিব, তাৰপিছত আপোনালোকে এজ দিব, আপোনালোকে অকুপেশ্যনটো দিব, তাত আপোনালোকে কি কৰি আছে সেইখিনি আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰি ল'ব। তাৰপিছত ফ্ৰেণ্ডছসকল, ইয়াত আপোনালোকে দেখিছে মাই প্ৰেজেণ্ট এড্ৰেছ, ৱেৰ আই এম কাৰেণ্টলি ষ্টেইং, য'ত আপোনালোক এতিয়া আছে তাৰ আপোনালোকে এড্ৰেছটো আপোনালোকে দিব লাগে। প্ৰথমতে আপোনালোকে গেট মাই কাৰেণ্ট লোকেশ্যনত আপোনালোকে ক্লিক কৰিব, আপোনালোকে লোকেশ্যনটো আগতে আপোনালোকে অন কৰি ল'ব। তাৰপিছত আপোনালোকে প্ৰেজেণ্ট যিটো পিনক'ড আছে, আপোনালোকে য'ত থাকে এতিয়া, তাৰ পিনক'ডটো আপোনালোকে দিব। তাৰপিছত ছিলেক্ট প্ৰেজেণ্ট ষ্টেটটো আপোনালোকে দিব। তাৰপিছত ফ্ৰেণ্ডছসকল, আপোনালোকে ছিলেক্ট প্ৰেজেণ্ট ডিষ্ট্ৰিক্টটো আপোনালোকে দিব লাগিব। প্ৰেজেণ্ট এড্ৰেছ আপোনালোকে ইয়াত ধুনীয়াকৈ সকলোখিনি আপোনালোকে এড্ৰেছটো লিখি আকৌ দি দিব ধুনীয়াকৈ। তাৰপিছত ফ্ৰেণ্ডছসকল, ইয়াত আপোনালোকে দেখিছে ফেমিলি মেম্বাৰ ষ্টেইং উইথ মি কাৰেণ্টলি, যদি আপোনালোকৰ লগত কোনোবা আপোনালোকৰ ফেমিলি মেম্বাৰ যদি থাকে, তেনেহ'লে ফেমিলি মেম্বাৰৰ নাম আপোনালোকে দিব লাগিব। আপোনালোকে নামটো দিব, তাৰপিছত আপোনালোকে এজটো দিব, আৰু আপোনালোকৰ ৰিলেশ্যনটো দিব, যোনজন আপোনাৰ লগত থাকে সেইজনৰ লগত আপোনাৰ ৰিলেশ্যনটো কি, এইটো আপোনালোকে ৰিলেশ্যনটো আপোনালোকে দিব লাগিব। বাই যদি হয় ব্ৰাদাৰ্ছ, এইটো ৰিলেশ্যনটো আপোনালোকে ইয়াত দি দিব ধুনীয়াকৈ। তাৰপিছত ফ্ৰেণ্ডছসকল, ইয়াত
কি আহিছে এন ইমিডিয়েট ফেমিলি মেম্বাৰ কাৰেণ্টলি ষ্টেইং ইন আসাম ফৰ ভেৰিফিকেশ্যন পাৰ্পাজ। আপুনি যে অসমত আছিল তাৰে এটা আপুনি প্ৰমাণ দিব লাগিব। ফৰ ভেৰিফিকেশ্যন পাৰ্পাজৰ কাৰণে আপুনি নেমটো দিব পাৰে, আপোনাৰ দেউতাকৰ নাম দিব পাৰে, মাকৰ নাম দিব পাৰে, সেইটো আপোনাৰ ভেৰিফিকেশ্যন হ'ব। যোনজনৰ নামটো দিব ফ্ৰেণ্ডছসকল, আপোনালোকে ইয়াত তেওঁৰ জেণ্ডাৰটো দিব, তেওঁৰ এইজটো দিব, মোবাইল নাম্বাৰটো দিব আৰু ৰিলেশ্যনটো দিব। আপুনি যদি আপোনাৰ দেউতাকৰ নামটো দিয়ে তেনেহ'লে আপোনালোকে ৰিলেশ্যনটো দিব, ফাদাৰ্ছ দি দিব। তাৰপিছত এড্ৰেছটো দিব লাগিব, আপোনালোকৰ ঘৰৰ এড্ৰেছ, অসমৰ কোনখিনিত আপোনাৰ ঘৰটো আছে সেই ঘৰটোৰ আপোনালোকে ধুনীয়াকৈ এড্ৰেছটো আপোনালোকে দি দিব। তাৰপিছত ফ্ৰেণ্ডছসকল আপোনালোকে দিব লাগিব ছিলেক্ট ডিষ্ট্ৰিক্ট, আপোনাৰ ঘৰৰ ডিষ্ট্ৰিক্টটো আপোনালোকে দিব লাগিব, পিনক'ডটো দিব, পুলিচ ষ্টেচনটো দিব লাগিব, গ্ৰাম পঞ্চায়তৰ নামটো দিব লাগিব, ডেভেলপমেণ্ট ব্লক যোনটো হয় ব্লকৰ নামটো দিব লাগিব, সেইখিনি আপোনাৰ ঘৰৰ যিখিনি এড্ৰেছত ৰাইট আপুনি সেইখিনি লিখিব লাগিব। তাৰপিছত ফ্ৰেণ্ডছসকল আপোনালোকে দিব লাগিব বেংক একাউণ্ট ডিটেইলছ। আপোনালোকে যোনটো বেংক একাউণ্ট আপোনালোকে দিব বিচাৰে সেইটো আপোনালোকে দিব পাৰিব, সেইটোত আপোনালোকৰ টকাখিনি সোমাব। তাৰপিছত ইয়াত আপোনালোকে দিব লাগিব IFSC কোড দিব, একাউণ্ট নাম্বাৰ দিব, কনফাৰ্ম একাউণ্ট নাম্বাৰ দিব, একাউণ্ট নাম্বাৰ দুবাৰ দিব আৰু IFSC কোড দিব। তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিছে চাৰ্টিফাই দিব লাগিব, আপোনালোকে এগ্ৰি হ'ব লাগিব, আই চাৰ্টিফাই ডেট দ্য এবভ ষ্টেটেড ফেক্টছ আৰ ট্ৰু টু দ্য বেষ্ট অফ মাই নলেজ এণ্ড আই হেভ নট মিছ প্ৰেজেণ্টেড এনি ফেক্টছ। মই স্বীকাৰ কৰিছোঁ যে ওপৰত উল্লেখিত তথ্যসমূহ সত্য আৰু এই তথ্যসমূহ কোনো ধৰণৰ ভুলভাৱে উপস্থাপন কৰা নাই। আপোনালোকে এগ্ৰি হৈ তাৰপিছত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। তো ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল। আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। যিমানসকল আপোনালোকৰ ফ্ৰেণ্ডছ বিদেশত থাকে সকলোৰে লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু বেছি বেছিকৈ আপোনালোকে গ্ৰুপত শ্বেয়াৰ কৰিব, যাতে কোনো এইটো আঁচনিৰ পৰা কোনো বাদ পৰি নাযায়, সকলোৱে এই লাভটো উঠাব পাৰে। তো ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল। আজিলৈ ইমানেই। নমস্কাৰ, জয় অসম।